বহুদিনৰ মূৰত আজি কলমটো তুলি লৈছো হাতত। অপেক্ষা মাথো এটি হৃদয়স্পৰ্শী কবিতাৰ। এই কলমৰ নিপেৰে পাগৰি যাব কিছু শব্দ, শব্দত আবেগ, আবেগত প্ৰেম, আৰু এই প্ৰেমত উজলি ৰবা মোৰ ভালপোৱা নামৰ সেই তুমিজনীৰ প্ৰতিচ্ছবি। আজি কি মন গৈছে জানা মৌফ্ৰিয়া, তুমি যেন আগৰ তুমিজনী হৈ ঘূৰি আৰু মোৰ দুচকুলৈ চাই মৰম লগাকৈ ক'বা, কোৱা না কিবা এটা, এই প্লিজ কোৱা না কিবা এটা। তুমি একো নক'লে মোৰ বেয়া লাগে, তুমি একো নক'লে মোৰ বৰ বেয়া লাগে। হৃদয় আৰু আল ফুলে কপালত এটা চুমা আঁকি তোমাক যেন ক'ম, তুমিয়ে কৈ যোৱা অ দেহা, তুমিয়ে কৈ যোৱা, তুমি কথা ক'লেচোন বৰ মোৰ বৰ মৰম লাগে। তেতিয়া তুমি অভিমান কৰি ক'বা, তুমি মোক ভালেই নোপোৱা, সেইবাবে সদায়ে নাটক কৰা। আৰু মই তোমাৰ গালত সযতনে এটা চুমা আঁকি ক'ম, কিয় এনেকুৱা কৰাও জান, মোৰ বাবেতো তুমিয়ে সকলো, তুমিতো জানাইচোন মোৰ বাবেতো তুমিয়েই সকলো। পাঁচ বছৰ তিনি মাহ পোন্ধৰ দিন পাৰ হৈ গ'ল বহুতো সময়, সলনি হ'ল পৃথিৱী, আৰু খোজত খোজ মিলাই আগুৱাই গ'লা তুমি, কিন্তু সলনি হ'ব নোৱাৰিলো মই, কিন্তু সলনি হ'ব নোৱাৰিলো মই। আজিও আমাৰ প্ৰেমৰ বেনামী কোলাহলত মই নামৰ মৃতদেহে উচুপি কান্দে, আজিও আমাৰ প্ৰেমৰ বেনামী কোলাহলত মই নামৰ মৃতদেহে উচুপি উচুপি কান্দে। লাহে লাহে নিশাবোৰ জয়াল হৈ আহে আৰু স্মৃতিৰ বাকময়ী টুকুৰাবোৰ যেন লেহিহান হৈ জ্বলি জ্বলি উঠে, জ্বলি উঠে, জ্বলি উঠে। মোৰ এই নষ্টালজিয়া নষ্ট কবিতাত, মোৰ এই নষ্ট কলিজাত কবিতাত। কোনোবাই ঠিকেই কৈছিল, চকুৰ আঁতৰ হ'লে বোলে মনৰো আঁতৰ হয়, সেয়েহে চাগে তুমিও আজি মোৰ পৰা আঁতৰিবলা। কুশলেতো আছা চাগৈ, নহয় জানো, কুশলেতো আছা চাগৈ, চে মোৰেই ভুল আছিল চাগে। তুমি বিচৰা ধৰণে হয়তো তোমাক সুখী কৰিব নোৱাৰিলো, বুজিব নোৱাৰিলো কোনোদিন, কেনেকৈ যে কৰে অভিনয়, কেনেকৈ যে ভাঙে হৃদয় বুজিব নোৱাৰিলো কোনদিন। কিম্বা কেনেকৈ যে পাহৰে দুটি দেহ, এটি মন হৈ পৰা প্ৰতিশ্ৰুতিবোৰ কেনেকৈ পাহৰে কোনোদিনেই বুজিব নোৱাৰিলো, কোনোদিনেই। জানিছিলাই অকৰা প্ৰেমিক তোমাৰ, তথাপিও নাজানো বা কিয় বা ভাঙি গলা হৃদয়ে, বুকুত বব নৰা এবুকু যন্ত্ৰণা কিয় দি গলা মোক। আজিও তোমাক লগ পালে সুধিবলৈ মন যায় অ মৌপ্ৰিয়া, আজিও তোমাক লগ পালে সুধিবলৈ মন যায়, কিমান ভাল পোৱাৰে বাৰু এখন হৃদয় ভৰে, কিমান ভাল পোৱাৰে এখন হৃদয় ভৰে, কোৱা না, কোৱা না মৌপ্ৰিয়া, কিমান ভাল পোৱা পালে এখন হৃদয় ভৰে। সেয়েহে আজিকালি হৃদয়ৰ বেৰিকেড ভাঙি ওলাই আহিব খোজা হুমুনিয়াবোৰক সম্বৰণ কৰি বুজনি দিওঁ, তোমাৰ অবিহনেও জীয়াই থাকিব পাৰিম অ মৌপ্ৰিয়া, তোমাৰ অবিহনেও মই জীয়াই থাকিব পাৰিম, আৰু তোমাৰ সুখৰ বাবে এনেদৰে এদিন সলনি কৰিম নিজক, যাতে তুমি মোৰ হৃদয় চলাত কৰিলেও বিচাৰি নোপোৱা মেলেৰিয়াৰ বীজাণুতকৈ ক্ষুদ্ৰ স্নেহ বা কৰুণাৰ অৱশিষ্ট, যাতে তুমি মোৰ হৃদয় চলাত কৰিলেও বিচাৰি নোপোৱা মেলেৰিয়াৰ বীজাণুতকৈ ক্ষুদ্ৰ স্নেহ অথবা মোৰ কৰুণাৰ অৱশিষ্ট। মাথো সুখী হোৱা তুমি, মাথো সুখী হোৱা তুমি অ মোৰ মৌপ্ৰিয়া।